ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেলটো স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ অধ্যায় 1 পৰিমেয় সংখ্যা এই পাঠটি এক ব্যতিক্ৰমী ৰূপত উপস্থাপন কৰিবলৈ লৈছোঁ। তোমালোকে যিসকলে শিকিব বিচাৰা তেওঁলোকে ভিডিঅ'টো চাবা আৰু যিসকলে শিকিম বুলি ভাবিছা এই ভিডিঅ'টোৰ পৰা নিশ্চয় উপকৃত হ'বা। ছাত্ৰ-ছাত্ৰীসকল পৰিমেয় সংখ্যা পাঠটিত আমাৰ প্ৰথম আৰম্ভণিতেই পৰিমেয় সংখ্যাৰ ওপৰত এটা টোকা দিছে। তো এই টোকাটোত চোৱা কি লিখিছে, অমৰ, অৰুণ আৰু আমিৰে মিলিজুলি তেওঁলোকৰ প্ৰত্যেকে নিজৰ ঘৰৰ বজাৰ কৰে। এনেদৰে লগ লাগি বজাৰ কৰিলে পাইকাৰী মূল্যতেই বস্তু কিনিব পাৰি। পিছত খৰচ হোৱা পইচা সমানে ভগাই লয়। এবাৰ বজাৰ কৰোঁতে তেওঁলোকে 3টা জাতিলাও 65 টকাত, 3 যোৰ কণী 60 টকাৰে আৰু 1 ডজন কল 55 টকাতেই কিনিলে। তেওঁলোকে গাইপতি হিচাপ কৰি উলিয়ালে জাতিলাও 65 হৰণ 3 ভাগৰ 65 কৰিলে, তাৰমানে 3 ভাগ কৰিলে 65 টকা। ঠিক সেইদৰে পানীলাও কণীটো তেওঁলোকে জোৰে 20 টকা আৰু কলত 3 ভাগৰ 55 টকাকৈ পৰিল। আন এটা উদাহৰণ লোৱা হওক। আৰু এটা উদাহৰণ দিছে। আন এটা উদাহৰণত শ্ৰীনগৰৰ এটা সপ্তাহত নিম্নতম উষ্ণতা আছিল এনেধৰণৰ। এটা সপ্তাহত শ্ৰীনগৰৰ উষ্ণতা -7 ডিগ্ৰী চেলচিয়াছ, -4 ডিগ্ৰী চেলচিয়াছ, -1 ডিগ্ৰী চেলচিয়াছ, -5 ডিগ্ৰী চেলচিয়াছ, -8 ডিগ্ৰী চেলচিয়াছ, -10 ডিগ্ৰী চেলচিয়াছ আৰু -6 ডিগ্ৰী চেলচিয়াছ আছিল। গতিকে সপ্তাহটোৰ গড় তাপমাত্ৰা হ'ব। এতিয়া সপ্তাহটোৰ গড় তাপমাত্ৰা যেতিয়া উলিয়াব তেতিয়া কি কৰিব লাগিব, সপ্তাহটোৰ তাপমাত্ৰা কি কৰিব, যোগ কৰিব লাগিব আৰু যিহেতু সপ্তাহত 7 দিন হয় 7ৰে হৰণ কৰিব লাগিব। এইটো গড় ওলোৱাৰ নিয়ম। তো এইখিনি যোগ কৰাৰ পিছত তেওঁলোকে পালে -41 ডিগ্ৰী বাই 7 অৰ্থাৎ 7 ভাগৰ 41, কিন্তু কি আছে ঋণাত্মক চিন এটা আছে ডিগ্ৰী চেলচিয়াছ, তাৰমানে -41/7 ডিগ্ৰী চেলচিয়াছ বুলি আমি ইয়াক পঢ়িব লাগিব। এতিয়া তোমালোকে চোৱা, তোমালোকৰ মনত প্ৰশ্ন নিশ্চয় উঠিছে যে 65/3, 55/3 আৰু -41/7 সংখ্যাবোৰ কি সংখ্যা? কাৰণ এতিয়ালৈকে তোমালোকে এই সংখ্যাবোৰ পাইছা যদিও কেৱল এই দুটাহে পাইছা, মানে -41/7 ক্লাছ 8ত পোৱাৰ আগত তোমালোকে পোৱা নাছিলা। স্বাভাৱিক সংখ্যা নে পূৰ্ণ সংখ্যা নে অখণ্ড সংখ্যা নে অইন কিবা সংখ্যা? আহাচোন আমি এনেধৰণৰ সংখ্যাৰ বিষয়ে আলোচনা কৰোঁ। ওপৰৰ সংখ্যাবোৰ 65, 55, 41, -41, 3 আৰু 7। এতিয়া ওপৰৰ সংখ্যাবোৰ আছিল একোটা অখণ্ড সংখ্যা। আমি যদি দুটা অখণ্ড সংখ্যাক পি আৰু কিউৰে চিহ্নিত কৰোঁ তেন্তে 65/3, 55/3 আৰু -41/7 প্ৰত্যেকটো সংখ্যাই p/q আৰ্হিৰ হয়, হয়নে? নহয়নে বাৰু? নিশ্চয় হয়। য'ত 50/3 মানে আমি p পাম কিমান 50 আৰু q মানে কিমান পাম 3। ঠিক সেইদৰে -41/7ত আমি p পাম -41 আৰু q পাম 7 ইত্যাদি। এইখিনিতে এটা কথা মন কৰিবলগীয়া যে যদিও p আৰু q অখণ্ড সংখ্যা, কিন্তু q কেতিয়াও 0 হ'ব নোৱাৰে, কিয়নো শূন্যৰে হৰণ সংজ্ঞাবদ্ধ নহয়। অৰ্থাৎ 0ৰে হৰণ কৰিলে আমি কি সংখ্যা পাওঁ এতিয়ালৈকে ইয়াক সংজ্ঞাবদ্ধ কৰিব পৰা যোৱা নাই। গতিকে যিবোৰ সংখ্যাক p/q
পি হৰণ কিউ আৰ্হিত লিখিব পৰা যায়, য'ত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ শূন্যৰ সমান নহয়, সেই সংখ্যাবোৰক পৰিমেয় সংখ্যা বুলি কোৱা হয়। এতিয়া তোমালোকে ইতিমধ্যে গম পাইছা যে পৰিমেয় সংখ্যা কাক বোলে। তোমালোকে পৰিমেয় সংখ্যা কাক বোলে বুলি ক'লে এইখিনি লিখিব পাৰিবা। উদাহৰণ দিবলৈ ক'লে তোমালোকে উদাহৰণ এনেকৈ দিব পাৰা। এতিয়া ছাত্ৰ ছাত্ৰীসকল, এয়া আছিল পৰিমেয় সংখ্যাৰ সংজ্ঞা। আমাৰ কিতাপখনত কিদৰে দিয়া আছে সেইটো। এতিয়া মই আন এখন কিতাপলৈ যাওঁ। এই কিতাপখনত মানে এইখন কিতাপ আছিল আমাৰ নতুন কিতাপখনৰ আগত যিখন কিতাপ আছিল পূৰ্বৰ কিতাপখন। ইয়াত পৰিমেয় সংখ্যা কেনেকৈ বুজোৱা হৈছে তোমালোকে মন কৰিবা। ইয়াত কৈছে গণিতত আমি সৰল সমীকৰণ সমাধান কৰিব লগা হয়। উদাহৰণস্বৰূপে x + 2 = 13। সমীকৰণটোৰ সমাধান কৰিব পৰা যাব যেতিয়া x = 11 হয়, কাৰণ xৰ এই মানে প্ৰদত্ত সমীকৰণটো সিদ্ধ কৰে। সমাধান কৰি পোৱা 11টো স্বাভাৱিক সংখ্যা। আনহাতে x + 5 = 0 সমীকৰণটো সমাধান কৰিলে পূৰ্ণ সংখ্যা 0 পোৱা যায়। যদি আমি কেৱল স্বাভাৱিক সংখ্যাৰ কথাহে বিবেচনা কৰোঁ, তেতিয়া সমীকৰণ 2ক সমাধান কৰিব নোৱাৰা। 2ৰ দৰে সমীকৰণবোৰ সমাধান কৰিবলৈ 0ক স্বাভাৱিক সংখ্যাৰ সংগ্ৰহৰ লগত অন্তৰ্ভুক্ত কৰা হয় আৰু আমি পূৰ্ণ সংখ্যা পাওঁ। আকৌ এই ধৰণৰ সমীকৰণ সমাধান কৰিবলৈ পূৰ্ণ সংখ্যাই যথেষ্ট নহয়। এতিয়া চোৱা, x + 18 = 5 ইয়াক যেতিয়া সমাধান কৰিম তেতিয়া আমি ইয়াৰ সমাধান হিচাপে আমি কি পাম চোৱা। তুমি লক্ষ্য কৰিছানে কিয় x + 18 = 5 এই সমীকৰণটো সমাধান কৰোঁতে আমি পূৰ্ণ সংখ্যা নাপাওঁ। এই সমীকৰণটো সমাধান কৰিবলৈ আৱশ্যক হোৱা সংখ্যাটো হৈছে 13। 13টো পূৰ্ণ সংখ্যা। ইয়াত আমাক লাগিব -13। এইটো ভুলকৈ আছিলে, -13 হ'ব ইয়াৰ সমাধানটো। -13 যি সংখ্যা আছে এই সংখ্যাটো পূৰ্ণ সংখ্যা নহয়। ইয়ে আমাক অখণ্ড সংখ্যা ধনাত্মক আৰু ঋণাত্মকৰ কথা চিন্তা কৰিবলৈ পথ দেখুৱায়। এতিয়া চোৱা, মন কৰিবা ধনাত্মক অখণ্ড সংখ্যাবোৰ স্বাভাৱিক সংখ্যাৰ অনুৰূপ। তোমালোকে ভাবিব পাৰা যে আমাৰ হাতত থকা পৰ্যাপ্ত পৰিমাণৰ অখণ্ড সংখ্যাৰ পৰা সকলো ধৰণৰ সৰল সমীকৰণ সমাধান কৰিব পৰা যায়। তলৰ সমীকৰণ দুটা মন কৰা। এতিয়া দুটা সমীকৰণ ইয়াত দিয়া আছে চোৱা। 2 × x = 3 আৰু এটা সমীকৰণ দিছে 5 × x + 7 = 0। এই দুটা সমীকৰণ সমাধান কৰিলে আমি কি পাম চোৱা। এই সমীকৰণ দুটা সমাধান কৰিবলৈ আমি কেৱল অখণ্ড সংখ্যা নাপাওঁ, অখণ্ড সংখ্যাৰ সলনিও আমি বেলেগ সংখ্যা পাই যাম। চোৱা, ইয়াত দেখুৱাইছে সমীকৰণ 4 সমাধান কৰিবলৈ আমাক 2/3 বা 3/2 আৰু সমীকৰণ 5ক সমাধান কৰিবলৈ আমাক -7/5 সংখ্যাৰ আৱশ্যক হ'ব আৰু ইয়েই আমাৰ পৰিমেয় সংখ্যালৈ আগবঢ়াই নিয়ে। তাৰমানে এক কথাত ক'বলৈ গ'লে কেৱল স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা বা অখণ্ড সংখ্যাৰেই আমি সমীকৰণবোৰ সমাধান কৰিব নোৱাৰোঁ বা আমি সকলোবোৰ অংক কৰিব নোৱাৰোঁ। সেই অংকবোৰ কৰিবলৈ আমাক অন্য এক ধৰণৰ সংখ্যাৰ প্ৰয়োজন হ'ব। সেই সংখ্যাৰ ধৰণটোকে কি বুলি কোৱা হয়, পৰিমেয় সংখ্যা বুলি আমি ক'ব পাৰোঁ। ইতিমধ্যে পৰিমেয় সংখ্যাত মৌলিক প্ৰক্ৰিয়াসমূহ পাই আহিছোঁ। এই পাঠটোত আমি এতিয়ালৈকে পোৱা বিভিন্ন প্ৰকাৰৰ সংখ্যাৰ প্ৰক্ৰিয়াসমূহ কিছুমান ধৰ্মৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। আমাৰ যিখন পুৰণা কিতাপ আছিল, আমাৰ পুৰণি কিতাপখনত পৰিমেয় সংখ্যাৰ ধৰ্মসমূহ বৰ সুন্দৰভাৱে বিস্তৃতভাৱে আলোচনা কৰাৰ আমাক সুবিধা দিছিল। এতিয়া যিখন কিতাপ আছে সেইখন কিতাপতো তেনে কৰা নাই বুলি মই নকওঁ, তেনে কৰিছে, হ'লেও যথেষ্ট নহয়। এই কিতাপখনত কি দিছিল চোৱা। এইখন কিতাপৰ কথা মই কৈ লওঁ তোমালোকক। এইখন কিতাপত চোৱা,
কি দিয়া আছে এই কিতাপখনত পূৰ্ণ সংখ্যা পৰিমেয় সংখ্যাৰ ধৰ্মৰ কথা কৈছে চোৱা পৰিমেয় সংখ্যাৰ ধৰ্ম প্ৰথমটো হ'ল আবদ্ধতা অৰ্থাৎ ক্লোজাৰ প্ৰপাৰ্টি পূৰ্ণ সংখ্যা বা স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যা বা বুলি ক'ব নোৱাৰো কাৰণ দুটাই বেলেগ বেলেগ প্ৰকাৰৰ সংখ্যা স্বাভাৱিক সংখ্যা বুলি ক'লে একৰ পৰা আমি যিমান দূৰলৈ যাওঁ গণনা কৰিবলৈ ব্যৱহাৰ কৰা সংখ্যাবিলাকক কোৱা হয় স্বাভাৱিক সংখ্যা আৰু পূৰ্ণ সংখ্যা বুলি ক'লে স্বাভাৱিক সংখ্যাবিলাকৰ লগত যদি আমি শূন্যটোক লগ লগাই দিওঁ তেতিয়া সেই সংখ্যাৰ সংহতিটো হৈ যায় পূৰ্ণ সংখ্যা এতিয়া প্ৰক্ৰিয়াসমূহ আছিল আমাৰ পাটিগণিতৰ মৌলিক প্ৰক্ৰিয়াসমূহ আছিল যোগ বিয়োগ পূৰণ হৰণ এই প্ৰক্ৰিয়াসমূহৰ ওপৰত বেছ কৰি আমি আবদ্ধতা পৰীক্ষা কৰিব পাৰোঁ সংখ্যাবোৰ আবদ্ধ হয় নে নহয় পৰীক্ষা কৰিব পাৰোঁ ঠিক সেইদৰে সংখ্যাবোৰ ক্ৰম বিনিময় বিধি মানি চলে নাই পৰীক্ষা কৰিব পাৰোঁ সহযোগ বিধি মানি চলে নাই পৰীক্ষা কৰিব পাৰোঁ শূন্যৰ ধৰ্মৰ কথা জানো আমি যোগাত্মক অভেদৰ কথা জানো গুণাত্মক অভেদৰ কথা আৰু গুণাত্মক অভেদ একৰ ধৰ্মৰ বিষয়েও আমি গম পাম এই পাঠটোত আমি বিশেষকৈ এই ধৰণৰ কথাসমূহ আলোচনা কৰিম তোমালোকৰ বেছি সংখ্যক ছাত্ৰ ছাত্ৰীৰে নিশ্চয় এই পাঠটো সম্পূৰ্ণ হৈছে কাৰণ এই পাঠটো আমাৰ নতুন যি শিক্ষাবৰ্ষ ইয়াৰ এপ্ৰিল মাহৰ ভিতৰতে ইয়াক সম্পূৰ্ণ কৰিবলৈ আমাৰ একাডেমিক ক্যালেন্ডাৰ যিখন আছে তাত দিয়া আছে সো সকলোৰে সম্পূৰ্ণ হৈছে মই জানো তথাপিও মোৰ বিশ্বাস যে তোমালোকে এই ধৰ্মৰ বিষয়ে এতিয়াও সম্পূৰ্ণ ডাউট ক্লিয়াৰ কৰিব পৰা নাই কাৰণ মোৰ নিজৰ ছাত্ৰ ছাত্ৰীসকলৰ কথাই মই কওঁ তেওঁলোকৰ সকলোৱে সমানে প্ৰতিভাশালী নহয় গতিকে তেওঁলোকৰ অলপ অসুবিধা হৈছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে আৰু এই ভিডিঅ'ৰ লগতে মই এই পাঠটো বিস্তৃতভাৱে তোমালোকলৈ আগবঢ়াম এতিয়া মই আৰু এখন কিতাপ লৈছোঁ এই কিতাপখনত কি দিয়া আছে পৰিমেয় সংখ্যাৰ ডেফিনেশ্যন বা প্ৰয়োজন কি আছিল সেই বিষয়ত মই তোমালোকক জনাই দিওঁ এই পাঠটো এই কিতাপখন হ'ল এখন প্ৰাইভেট স্কুলৰ কিতাপ ইয়াত ৰেশিয়নেল নাম্বাৰটো পাঠ 1তে দিয়া আছে লেসন 1তে আছে কিন্তু ইয়াৰ উপস্থাপন কৰাৰ সিস্টেমটো চোৱা আমাৰ দুখন কিতাপ মই তোমালোকক দেখুৱালো এতিয়া 3 নম্বৰ কিতাপখনত ইয়াৰ উপস্থাপনৰ যেটো শৈলী স্টাইল হেতু তোমালোকে চাই লোৱা ইয়াত দিছে চ্যাপ্টাৰ নেম ৰেশিয়নেল নাম্বাৰ আৰু প্ৰথম টপিকটোৰ প্ৰথম পইণ্টটো হ'ল ডিসকাশন পইণ্টটো হ'ল need for rational numbers since we have natural numbers whole numbers integers and fractions still we need rational number why we need this type of numbers we have already studied about natural numbers or counting numbers from 1 to infinite and whole numbers from 0 to infinite okay whole numbers are really useful but they have certain limitations as explained below the charge for a new number system to overcome the limitations of natural numbers led to rational numbers that means whatever we learn has some limitations that means when you have to represent a number above 750 kilometer above the sea level and 1500 meter below sea level okay for representing this type of numbers we use integers okay but when we solve some equations we get some numbers which are not divisible or which are not whole numbers not integers nor natural number we get some fractions but sometimes those fractions are also not in positive they are found to be in negative if we get such kind of
numbers, we get a new type of number called rational numbers. Now, closure property of rational number. In any number system, if application of any of the four fundamental operations, namely addition, subtraction, multiplication or division, on any two numbers result a number of the same number system, then the number system is said to be closed for that operation, or the closure property is said to be satisfied. এতিয়া ইয়াত কৈছে যিকোনো সংখ্যা প্ৰণালীৰ বাবে, এতিয়া সংখ্যা প্ৰণালী বুলি ক'লে স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা, অখণ্ড সংখ্যা, তাৰপিছত আহি গ'ল তোমাৰ পৰিমেয় সংখ্যা, এই সকলোবোৰ এতিয়ালৈকে আমি শিকা এই চাৰিবিধ সংখ্যা প্ৰণালীৰ ক্ষেত্ৰত যিকোনো দুটা সংখ্যাৰ যোগফল যদি সেই সংখ্যা প্ৰণালীৰে এটা সংখ্যা হয়, বা বিয়োগফল যদি সেই সংখ্যা প্ৰণালীৰে এটা সংখ্যা হয়, পূৰণফল যদি সেই সংখ্যা প্ৰণালীৰে এটা সংখ্যা হয়, বা হৰণ বা ভাগফল যদি একেই সংখ্যা প্ৰণালীৰ পৰাই অহা এটা সংখ্যা হয়, তেতিয়াহ'লে কোৱা হয় যে সংখ্যা প্ৰণালীটো যোগ সাপেক্ষে আবদ্ধ, বিয়োগ সাপেক্ষে আবদ্ধ, পূৰণ সাপেক্ষে আবদ্ধ বা হৰণ সাপেক্ষে আবদ্ধ। এই কথাটো তোমালোকৰ কিমান দূৰ বোধগম্য হৈছে তোমালোকে জনাবা। You also know that addition or multiplication of two whole numbers gives a sum or product that is also a whole number. Hence, the closure property is said to be true for whole numbers for addition and multiplication. You can also say that whole numbers are closed for addition and multiplication. So, whole numbers are closed for addition and multiplication, but not closed for subtraction and division. Limitations of whole number. Now we move on to limitations of whole number, which is important topic. So এই যে সীমাবদ্ধতা বা প্রতিবন্ধকতা, এই সীমাবদ্ধতা কার কথা কৈছে? পূৰ্ণ সংখ্যাত আমি কি চোৱা কি সীমাবদ্ধতা আছিল? when we subtract two whole numbers, the result need not always be a whole number. For example, the subtraction of two whole numbers 9 and 17 as shown below given -8 as result, which is not a whole number. So যেতিয়া দুটা পূৰ্ণ সংখ্যা বিয়োগ কৰোঁ, তাৰমানে 9 আৰু 17 পূৰ্ণ সংখ্যা দুটা লৈছে, এই পূৰ্ণ সংখ্যা দুটা 9ৰ পৰা 17 বিয়োগ কৰিলে -8 হয়, আৰু -8টো কেতিয়াও হোল নাম্বাৰ নহয় বা পূৰ্ণ সংখ্যা নহয়। সেইকাৰণে কোৱা হয় যে হোল নাম্বাৰছ are not closed under subtraction. As whole numbers are not closed under subtraction, this created the need for a more extensive number system. দেখিছানে, এটাৰ সীমাবদ্ধতাৰ বাবে আন এটা সংখ্যা প্ৰণালীৰ কি হৈছে? উদ্ভাৱন হৈ আছে। Then integers were thought of as a new and more extensive number system to overcome the limitations of whole numbers. Integers, as you know, consist of all whole numbers and also negative numbers like -1, -2, -3, -4, so on. When we subtract two integers, the result is always an integer. Therefore, the number system of integers satisfy the closure property for subtraction. এতিয়া চোৱা, এই কিতাপখনৰ তোমালোকে কি গম পালা? এই কিতাপখনত কেনে ধৰণৰ পঢ়াইছে? এই কিতাপখনত যি সিস্টেমত পঢ়াই গৈ আছে, ই আমাক বাধ্য কৰি আছে যে আমি আমাৰ মৰম পৰিমেয় সংখ্যাৰ প্ৰতি আগবঢ়াম। তাৰমানে পৰিমেয় সংখ্যাই আমাক সকলো ধৰণৰ সীমাবদ্ধতা নোহোৱা কৰিব বিচাৰি আছে। আমাৰ যি লিমিটেশনছ আছিলে বাকী সংখ্যাবোৰৰ সেইবিলাক নোহোৱা কৰিবলৈ চেষ্টা কৰি আছে। ইয়াৰ পিছতো চোৱা লিমিটেশনছ অফ ইন্টিজাৰ্ছ হৈছে। এতিয়া চোৱা অখণ্ড সংখ্যাৰ কি সীমাবদ্ধতা আছিল? দ্য নাম্বাৰ সিস্টেম অফ ইন্টিজাৰ্ছ টু has a limitation. It does not satisfy the closure property for division. তাৰমানে অখণ্ড সংখ্যাবিলাকে কি নকৰে? আবদ্ধ বিধি
মানি নচলে কিহৰ বাবে হৰণৰ ক্ষেত্ৰত আবদ্ধ বিধি মানি নচলে কাৰণ যেতিয়া এটা অখণ্ড সংখ্যাক আন এটা অখণ্ড সংখ্যাৰে হৰণ কৰিবা তেতিয়া তোমাৰ হৰণ ফলটো সদায় অখণ্ড সংখ্যা পোৱা নাযায় সোয়া -5ক 25 দি হৰণ কৰোঁতে আমি এনসাৰ পাইছো -1/5 which is not an integer therefore integers are close for addition subtraction and multiplication but not close for division this again created the need for a much more extensive number system বুজিছানে এই কাৰণেই আকৌ অলপ বহলভাৱে বুজাব পৰা এই ধৰণৰ যি সীমাবদ্ধতা দূৰ কৰিব পৰা এটা সংখ্যা প্ৰণালীৰ প্ৰয়োজন হ'ল then rational numbers were thought of as a number system that would overcome the limitations of integers সেই কাৰণে পৰিমেয় সংখ্যাবিলাকক ভাবা হৈছিল যে এই সীমাবদ্ধতাবোৰ আঁতৰ কৰিবলৈ পৰিমেয় সংখ্যাৰ কথা ভাবা হৈছিল all about rational number এতিয়া আহিছে পৰিমেয় সংখ্যাৰ কথা ক'বলৈ তেওঁলোকে চোৱা প্ৰথমতে তেওঁলোকে বাকি সংখ্যাবিলাকৰ সীমাবদ্ধতা আৰু সংখ্যাবিলাকৰ বিষয়ে জনাই লোৱাৰ পিছত আহিছে কি হলৈ পৰিমেয় সংখ্যাৰ কথা ক'বলৈ এতিয়া পৰিমেয় সংখ্যাৰ কথা ক'বলৈ যাওঁতে কৈছে a rational number is defined as a number which can be written in the form of p by q where p and q are integers and q never be 0 you know that every natural number is whole number and every whole number is an integer however the converse is not true that is every integer is not whole number nor is every whole number is a natural number what about the relationship between integer and rational number is every integer is rational number the answer is every integer is rational number the answer is yes because every integer can be written in the form of p by 1 সকলোবোৰ সংখ্যা সকলোবোৰ অখণ্ড সংখ্যাই আমি p by p হৰণ 1 বুজাই লিখিব পাৰো যত q মানে 1 ধৰি পেনে আমি লব পাৰো ফৰ এক্সাম্পল 25 is 25 by 1 13 is 13 by 1 -17 is -17 by 1 and so on তাৰ মানে আমি সকলোবোৰ অখণ্ড সংখ্যাক পৰিমেয় সংখ্যা ৰূপে আমি প্ৰকাশ কৰিব পাৰো আৰু সেই কাৰণে আমি ক'ব পাৰো যে সকলোবোৰ অখণ্ড সংখ্যাই পৰিমেয় সংখ্যা but all rational numbers are not integers you have seen that every integer is rational number but every rational number is not an integer hence it follows that all properties that are true for integers তাৰ মানে rational number অৰ্থাৎ পৰিমেয় সংখ্যাই অখণ্ড সংখ্যাৰ সকলোবোৰ বিধি বা সূত্র মানি চলে also be true for rational numbers but the converse is need not be true তাৰ মানে তাৰ বিপৰীতটো কিন্তু নহব পাৰে তাৰ মানে সকলোবোৰ ধৰ্ম ৰেশনাল নাম্বাৰ অৰ্থাৎ পৰিমেয় সংখ্যাই মানি চলে কিন্তু পৰিমেয় সংখ্যাই মানি চলা নিয়মবোৰ আকৌ অখণ্ড সংখ্যাই মানি নচলিব পাৰে আৰু নচলেই সেই কাৰণেই তো নতুন এটা সংখ্যা প্ৰণালীৰ কি হল উদ্ভাৱন হল এতিয়া পজিটিভ আৰু নেগেটিভ ৰেশনাল নাম্বাৰৰ কথা কৈছে তোমালোকে পজিটিভ আৰু নেগেটিভ ৰেশনাল নাম্বাৰৰ কথা কওঁতে তোমালোকে গম পোৱাই যে যিবিলাক পৰিমেয় সংখ্যাৰ বিয়োগ চিহ্নটো দেখা যায় বা থাকে সেইবিলাক সব ঋণাত্মক নেগেটিভ ৰেশনাল নাম্বাৰ আৰু যিবিলাক ধনাত্মক কিন্তু তাৰে ভিতৰত কিছুমান এনেকুৱা আছে p নেগেটিভ q নেগেটিভ তেতিয়া কি হ'ব সেই সংখ্যাটো ধনাত্মক হ'ব এই কথাখিনি মই তোমালোকক কৈ ললো মই মোৰ পৰৱৰ্তী ভিডিঅত এই পাঠটো এই তিনিখন কিতাপৰ মাধ্যমেৰে তোমালোকক বুজাবলৈ চেষ্টা কৰিম যদি তোমালোকে ভিডিঅটো ভাল পাইছা তেতিয়া চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু পৰৱৰ্তী ভিডিঅত মই পৰিমেয় সংখ্যাৰ বিস্তৃতভাৱে আলোচনা তোমালোকলৈ আগবঢ়াম আজিলৈ ইয়াতে এৰিছো ধন্যবাদ